মই উপস্থিত আছোঁ মঙলদৈ দুই নম্বৰ থেকেৰাবাৰী গাঁৱত আৰু এইখন গাঁৱৰ কৃষকসকলে বিভিন্ন পাচলিৰ খেতি কৰে বিশেষকৈ ভোল জিকাকে ধৰি বিভিন্ন পাচলি তেওঁলোকে খেতি কৰে আমি দেখুৱাইছোঁ এয়া এইসমূহ ভোল তেওঁলোকে লগাইছে অকল ফুলেই নহয় বিভিন্ন খেতি তেওঁলোকে কৰে কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে এইসকল কৃষকে অতি কষ্টৰে কৰা পাচলিৰ খেতিসমূহ বিভিন্ন সময়ত আচলতে পানী দৰত বিক্ৰী কৰিবলগা হয় কম দামত বিক্ৰী কৰিবলগা হয় যিধৰণৰ উচিত মূল্য তেওঁলোকে পাব লাগে সেইধৰণে তেওঁলোকে উচিত তেওঁলোকে মূল্য নাপায় কিয় এই উচিত তেওঁলোকে মূল্য নাপায় সেই বিষয়ে আমি কৃষকসকলে কথাটো চেষ্টা কৰি যাম কিমান বিঘা খেতি লগাইছে কি কি খেতি লগাইছে আমি জালা খেতি জালা খেতি কৰিছে এক বিঘা চাং খেতি কৰিছোঁ নেচা কৰিছোঁ ভোল কৰিছোঁ এইগিলা আৰু প্ৰতিবছৰে কৰে খেতি প্ৰতি বছৰে কৰোঁ বালুগাঁও বজাৰলৈকে লৈ যায় আপোনাৰ বালুগা ভাত লৈ যাওঁ কিন্তু কিন্তু আমি লৈ যাওঁ হয় ঠিক এনে বহুত খৰচা হয় ভাড়া ভাড়া গাড়ী ভাড়া পাৰ্কিং খৰচ তাৰপিছত খাজনা কামলা হাজিৰা এটা কামলা লৈ ল'লে এতিয়া সাতশ সাতশ টকা পৰে আৰু কামনা নাই আজিকালি দেহত মানে কামনা উঠি গ'ল চব মেচিনে কৰিব লাগে হাল মাৰোঁতে এক বিঘামতে হাল মাৰোঁতে চাৰি চাৰিশ টকা দিব লগা হয় আৰু এক বিঘাম জমিত তৈয়াৰ কৰোঁতে চাহ কৰোঁতে তিনিৰ পৰা চাৰি হাজাৰ টকা লাগে আৰু গোবৰ সাৰ দিওঁতে এক বেঙেমাৰীত দুই টেলামান গোবৰ দিব লাগে দুইমান দুই টেলামান গোবৰৰ দাম দহ হাজাৰ টকা ৰাসায়নিক সাৰ যেতিয়া কিনিবলৈ যাওঁ সেইটোতো আমি ক'বই নালাগে আৰু এক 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 বস্তা এই ৰাসায়নিক সাৰৰ দাম এই এছ এছ পি বুলি কয় আঠশ টকা আৰু ইউৰিয়াৰ দাম মাজে মাজে বাঢ়ি দিয়ে অলপ যেতিয়া চৰকাৰে অলপ হেঁচা দিয়ে ধৰে অলপ কমাই দিয়ে কিন্তু কিন্তু পাচলি বিক্ৰী কৰা সময়ত কষ্ট কৰে যথেষ্ট খৰচ হয় বিক্ৰী কৰা সময়ত কিন্তু দামটো আপোনালোকে নাপায় নাপাওঁ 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 তেতিয়া যেতিয়া আমাৰ দামটো পাব লাগিছিল দামটো পালেহে আমি উপকৃত হ'ব পাৰিম বা পইচা লাভৱান হ'ব পাৰিম এই সেই সময়তো দাম নাথাকে সেইবোৰ নাথাকে কিন্তু বাহিৰত কিন্তু মঙ্গলদৈৰ পৰা যদি বহুত বহুত দালাল মানে ফিডিং কৰে নহয় বেপাৰীবিলাক আহে ইহঁতৰ ইহঁতৰ মাজতে দালাল থাকে ইহঁতক দালাল আমাৰ পৰা মালখিনি কিনি লৈ ক'ৰবাত ক'ৰবাত ইহঁতে চাপ্লাই দিয়ে বহুত আছে আমাৰ ইয়াতে যেতিয়া বিলাহী ত্ৰিশ টকা তেতিয়া আশী টকা থাকে গুৱাহাটীত আমাৰ ইয়াতে যেতিয়া ফুলগুৰি বিছ টকা তাতে পঞ্চাশ টকা কিহৰ কাৰণে আমি আচল আচল জেগাটো চিনি নাপাওঁ ক'ৰবাত ক'ত লৈ গ'লে আমি বস্তুটোৰ দাম বেছি পাম সেইখিনি জাগাত চিনি নাপাওঁ নহয় আমাৰ আমাৰ কি যিবিলাক যিবিলাক নিয়ন্ত্ৰণ কৰে দামবিলাক যদি দাম ঠিক কৰে যে আজি একত্ৰিছ টকাত বিক্ৰী হ'ব আজি চল্লিছ টকাত বিক্ৰী হ'ব এইবিলাক ঠিক কৰে এইটো কোনো কোনো ঠিক নকৰে এইটো এইটো চৰকাৰে কৰিব লাগিছিল কিন্তু চৰকাৰে যদি নকৰে আমাৰ কোনো দামৰ মানে হেৰি নাই মানে যোনে যিমান পাৰে যোনে আগতে মানে কিনিব পাৰিব সি আগতে লৈ যাব আগতে দাম পাব সেনেকৈ আমাৰ কম্পিটিশ্যন আৰু মানে যিখন ব্যৱসায়ী ব্যৱসায় মধ্যভোগী ব্যৱসায় বা যিসকল দালাল বুলি আপোনালোকে কৈছে সেইসকলে নিয়ন্ত্ৰণ কৰে নেকি সিহঁতৰ নিয়ন্ত্ৰণৰ মানুহ নাই সিহঁতে দাম দাম ঠিক তেনেকৈ কম যিমান কম দামত কিনিব পাৰে সিহঁতক অঁ সিহঁতে এনে সিমান ভাল হ'ব যিমান কমত কিনিব ইহঁতে ইহঁতে লাভ লাভৱান বেছি হ'ব কিন্তু আমি লাভ নহ'ব হয় হয় আমাৰ বহুত লোকচান হয় কিন্তু বেপাৰীহঁতে কম দামত কিনি লৈ যায় আমাৰ পৰা আমি একদম মানে একদম ইচ্ছা কৰিলে পাৰে সব কৰিব চৰকাৰে ইচ্ছা কৰিলে কি কৰিব নোৱাৰে চব কৰিব পাৰে কিন্তু ইচ্ছাকৃত মানে চৰকাৰে এইবিলাক গাবলিটিত মানে কৰা নাই বস্তুখিনি মানে আমি আশা ৰাখো মানে চৰকাৰে আগলৈকে যাতে এনেকুৱা মানে দালাল চক্ৰ মানে আৰু বহুত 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 জেগাত মাল যায় বহুত জেগাত হেৰি হয় মানে এইবিলাক দালাঘালত যাতে মানে ধৰিব লাগে মানে ইহঁতক মানে মানে বস্তু এটাৰ মূল্যৰ হাৰ মানে কৃষকে যিমান পাব লাগে সেইটোৰ দৰ মানে সিমান মানে মানে এটা কৃষকক কিমান কষ্ট কৰে খেতিত এই ৰ'দৰ মাজত আহে ৰাতিপুৱাই আহে ভাটিবেলি যায় কিমান কষ্ট কৰে ইহঁত ঘামি ঘামি একদম কাপোৰ কিনি ভিজি শেষ হৈ যায় ৰ'দ নাই মানে বতাহ নাই আপোনাৰ বৰষুণ নাই তিতি কিনি হ'লেও মানে ইহঁতে কাম কৰিয়ে থাকে কাটি থাকে তো চৰকাৰৰ ওচৰত এটাই আবেদন মানে এইটোৱে কথা হ'ল মানে দালাৰ চক্ৰৱৰ্তী বন্ধ কৰিব লাগে সিহঁতক ধৰিব লাগে যাতে এটা বস্তুৰ মূল্যৰ হাৰ যিমান পাব লাগে কৃষকক সেইটো যাতে একদম স্পষ্টকৰণভাৱে পাব লাগে সেইটোৱে আশা ৰাখোঁ আমি আচলতে উচিত মূল্য সেইসকল কৃষকক দিয়া হওক কাৰণ এইসকল কৃষকেই কপালৰ ঘাম মাটিত পেলাই খেতি কৰে লগতে উৎপাদন কৰা পাচলিসমূহ বজাৰলৈকে লৈ যোৱালৈকে খৰচ তেওঁলোকে কৰে কিন্তু যি দৰ তেওঁলোকে পাব লাগে সেই দৰ তেওঁলোকে নাপায় তেওঁলোকৰ দাবী যে চৰকাৰ প্ৰশাসনে যি দাল চক্ৰ বা মধ্যভোগী তেওঁলোকে কৈছে এইসকলক নিয়ন্ত্ৰণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰক অন্যথা কিন্তু এইসকল কৃষকে উচিত মূল্যৰ পৰা প্ৰতিবাৰেই বঞ্চিত হৈ আহিব